মই লৰা হল বুলি মই লৰাৰ কাক লৈ কিনে মই বহিছিলোঁ। আজি লৰাটো ভগৱানে কাঢ়ি লৈ গ'লে। মই এতিয়া কি চাইকেলে চিলা থাকিম। আখেশ পূৰণৰ বাবে যুৱকৰ ওপৰত চলিল গণ আক্ৰমণ। বাৰজনীয়া উদণ্ড যুৱকৰ দলৰ ঔপত্য পৰি লাঠ ভুকু। হাস্পাতালত মৃত্যু আঘাতপ্ৰাপ্ত যুৱকৰ। ডিব্ৰুগড়ৰ আলুবাৰীত ভয়ংকৰ ঘটনা। অন্য দিনৰ দৰে পুৱা ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল তমল সোণাৰ, কিন্তু আঠবাদতে আলুবাৰী বাগিচাৰ মাজত বাৰজনীয়া এটা উদণ্ড যুৱকৰ দলে এটা ঘৰৰ ভিতৰত সোমোৱাই উপজ্য পৰি প্ৰহাৰ কৰে তমল সোণাৰক। যুৱকৰ দলৰ প্ৰহাৰত তমলৰ পেটৰ খাদ্যনলী পৰ্যন্ত ফাটি যায়। যুৱকৰ দলটোৰ নেতৃত্বত দীপজ্যোতি ৰাজবংশী নামৰ এজন যুৱক থকাৰ অভিযোগ। বুধবাৰে পুৱা 9 বজাত হৈছিল এই ঘটনা। দীপজ্যোতি ৰাজবংশী বোলা ল'ৰাজন আৰু আপোনাৰ 11টা ল'ৰা আছিলে। এই গৌতম দোকানৰ ওচৰত এটা দোকান আছে, তাৰ ভিতৰত সোমাই মেলি মোৰ মানুহটোক একদম লাতে লাত মাৰিছে। ঘৰত লৈ গৈছোঁ, কৈছে পেট বিষাইছে। তেতিয়া কেজেলটি টানি এডমিট কৰিলোঁ। মানুহজন ৰাতিপুৱা 4টা বজাত ঢুকালে, ল'ৰাটোৱে মাৰিছে, মোৰ ল'ৰাক মাৰি পেলাই দিলে, বুকত চটপটাই আছে, পানী খাবলৈ কাৰণে ডক্টৰে মনা কৰি কিনে পানীৰ কাৰণে তৰ্পি তৰ্পি কিনে মৰি গ'ল মোৰ ল'ৰা। গুৰুতৰ ভাৱে আঘাতপ্ৰাপ্ত তমল ঘৰলৈ অহাৰ পিছত গ্ৰহণ কৰে দুপৰীয়া আহাৰো, কিন্তু আহাৰ খোৱাৰ পিছতেই তেজ বমি কৰাত লগে লগে পৰিয়ালৰ লোকে NCHত ভৰ্তি কৰে তমলক। চিকিৎসকে লগে লগে জৰুৰীকালীন বিভাগত ভৰ্তি কৰে তমল সোণাৰক। আজি পুৱা 10 বজাত অস্ত্ৰোপচাৰ আছিল তমলৰ, কিন্তু অস্ত্ৰোপচাৰ কৰা নহল দুৰ্ভগীয়া তমলৰ। পুৱা 4 বজাত NCHত মৃত্যু হয় 24 বছৰীয়া তমল সোণাৰৰ। মৃত তমলৰ আছে এটি 1 বছৰীয়া কণমানি সন্তান। মোৰ এইটো 7 মাহৰ ল'ৰা আৰু মোৰ এজনী 5 বছৰৰ ছোৱালী আছে। এতিয়া বাপেকটো ঢুকাই গ'ল, যোনে মোক কমাই কৰি খুৱাইছিলে, মোৰ ল'ৰা বাচ্চাক মোক পুহিছিলে, সেই মানুহজন এতিয়া ঢুকাই গ'ল। মোক এতিয়া কমাই কৰি খুৱাব কোনে? মোক এতিয়াতো খুৱাবলৈ মানুহ নাই। ইফালে নিষিদ্ধ চুলাইও তমলৰ মৃত্যুৰ কাৰণ হ'ব পাৰে বুলি মন্তব্য কৰিছে পত্নীয়ে, কিয়নো আলুবাৰী বাগিচাৰ আশে পাশে আছে কেইবাটাও অবৈধ চুলাইৰ ঘাটি, য'ত পুৱাৰে পৰা গধূলিলৈ চলে চুলাই আত্মা। হোমোৱাৰ পৰা লৈ কিনে একদম লাষ্টৰ শেষ নোহোৱালৈকে মদৰ আড্ডা তাত। ৰাতিপুৱা 3টা বজাৰ পৰা আপোনাৰ ৰাতি 12টা 1টাৰলৈকে তাত মদৰ আড্ডা হয়। সেইটো ঘটনাটো এইটো কাৰণে হ'ল বুলি ভাবিছিলোঁ। উল্লেখ্য যে মৃত তমল আৰু অভিযুক্ত দীপজ্যোতিৰ ঘৰ NCHৰ 4th গ্ৰেড কলনীত। ইতিমধ্যে অভিযুক্ত দীপজ্যোতি ৰাজবংশীৰ বিৰুদ্ধে বৰবাৰী আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে তমল সোণাৰৰ পৰিয়ালে। ডিব্ৰুগড়ৰ পৰা জেছিফ আহমেদ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।